নমস্কাৰ, স্বাগতম জনাইছো ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আজি মই আছোঁ সৰাপাত, আপোনালোকে চাই আছে ৰং চেনেলৰ সৰাপাত, আৰু সৰাপাতৰ লোকেশ্যনত আজি মই উপস্থিত আছোঁ। আৰু আপোনালোকে চাই থাকিব সৰাপাত 8 বজা আৰু 11 বজাত কেৱল ৰঙত। আৰু মোৰ লগত আছে অমিত, অৰ্থাৎ পাৰ্থ হাজৰিকা আছে। বায়'গ্ৰাফি ইতিমধ্যে ল'লোঁ, বায়'গ্ৰাফি যিসকলে চালে চালেই, যিসকলে চোৱা নাই ডেছক্ৰিপশ্যনত লিংকটো আছে, আপোনালোকে এবাৰ চাব। আৰু মোৰ যিটো নতুন চেনেল, ব্লগিং চেনেল এটা আৰম্ভ কৰিছোঁ, সেইটো লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে চাব। এবাৰ কথা পাতিম লাভ ষ্টৰী। প্ৰেম হৈছেনে জীৱনত? হৈছিল, বহুতবাৰ হৈছে। প্ৰথম কেতিয়া হৈছিল? প্ৰথম স্কুলত। আচ্ছা, স্কুল পঢ়ি থাকোঁতে, এতিয়া ক্লাছ ফাইভতে হৈছিল। ক্লাছ ফাইভ তাৰ আগতে ভাল লাগে। আচ্ছা আচ্ছা, সেয়া ভাল লগাহে তেতিয়া আৰু। মানে 5-6ৰ সেইখিনি এনেই ভাল লগা, টেনলৈকে মানে নামাতি নমতাকে গুচি যায় বস্তু। আচ্ছা, তাৰপিছত 5ৰটো বাদ দিলোঁ, 10ৰখিনিলৈকে বাদ দিলোঁ, তাৰপিছত কেতিয়া প্ৰেম হৈছিল? তাৰপিছত হায়াৰ ছেকেণ্ডেৰী। হায়াৰ ছেকেণ্ডেৰী, সেইটো মানে অকণমান জনা শুনা আৰু জনা শুনা অকণমান শ্বেয়াৰ কৰিব নেকি? কেনেকুৱা নাম শ্বেয়াৰ কৰিব নালাগে, খালি কেনেকৈ হৈছিল, কি হৈছিল, কোনফালৰ পৰা প্ৰস্তাৱ গৈছিল? সেইটো হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতে হৈছিল। মই মেম এজনীৰ জীয়েক হয়। মেমৰ জীয়েক? মেমৰ জীয়েক, মেমৰ জীয়েক। আচ্ছা, আমি একে ক্লাছতে আছিলোঁ, জেগাতে হাত দিছে মানে গৈ। এতিয়া মানে বহুত ডাঙৰ কাহিনী মানে, মোক মানে মই পলাই ফুৰোঁ, ক্লাছ নকৰোঁ পলাই ফুৰোঁ, তেওঁ ক্লাছত মই নাযাওঁ। তাৰপিছত দেউতাক ফোন কৰিছে মোক, সেইটো এনেকুৱাও হৈ গৈছে, ক্লাছ নাহে মানে। অঁ, তেতিয়া চিৰিয়াছ আছিলে ৰিলেশ্যনশ্বিপ। অ'কে, মানে প্ৰস্তাৱটো কোনফালৰ পৰা গৈছিল? হে, মোৰ ফালৰ পৰা গৈছিল। চিঠি দিয়া হৈছিল নে ফোন? অঁ, চিঠি তাই দিছিলে, চিঠি তাই দিছিলে। প্ৰেম হোৱাৰ পিছত দিছে? আৰু প্ৰস্তাৱটো যেতিয়া পঠাইছিলা, সেইটো চিঠিৰ যোগেদি নে কোনোবা লগ বন্ধুৰ? সেইটো আছিলে, লগত এটা আছিলে, নাৰদ এজন, পিয়ন পিয়ন, সেইজনৰ সৈতে পাছ কৰাইছিলে, সেইজনৰ তাৰপিছত একচেপ্ট হ'ল। তাৰপিছত ব্ৰেকআপো হ'ল? ব্ৰেকআপো হ'ল, ডিগ্ৰীত গৈ পেলাই ব্ৰেকআপো হৈ থাকিল। অ'কে, তাৰপিছত? তাৰপিছত কলেজীয়া লাইফত? কলেজীয়া লাইফত নাই, কলেজীয়া লাইফত সেইটোৱে শেষ, সেইটোৱে সেইটো। তাৰপিছত? তাৰপিছত হৈছিল, সেইখিনি বৰকৈ খোলাকৈ নকওঁ, বুজি পাইছোঁ, বেয়া হ'ব কথাখিনি ক'লে। আচ্ছা, এতিয়া কথা সোধোঁ, এতিয়া ৰিলেশ্যনশ্বিপত আছেনে নাই? এতিয়া মানে আছোঁ, নথকা নহয়, আছোঁ, চলি আছে। মানে এইটো লাইনৰ নে বেলেগ? নাই, বেলেগ বেলেগ, পঢ়া শুনা পঢ়া শুনা। অকণমান মানে নাম ক'ব নালাগে, কিন্তু যিহেতু তোমাৰ লাইফত আছে, অকণমান যদি তেওঁৰ বিষয়ে হয়তো অকণমান চুটিকৈ যদি কৈ দিয়া হয় তেতিয়া ভাল পাব। তাই ভাল পাব, তাই ভাল পাব, ভালেই পাব। তেতিয়া ক'লোঁ যে মই যে আছে বুলি, এতিয়া ভাল পাব, নকওঁ বুলি। আচ্ছা, কিনো ক'ম আৰু, চালেই হ'ল আৰু, গম পাইছে, আছোঁ বুলি ক'লে তাই ধন্যবাদ আৰু, তাই সেইটোৱে দিব, তাইক লৈ বেলেগ ক'ব দৰকাৰ নাই। ঘৰত জানে, মাহঁতে জানে? মাহঁতে জানে। বিয়া বাৰুৰ কথা কিবা ভাবিছে নেকি? নাই ভবা, নাই ভবা, এতিয়া বেছি ক'ব বেয়া নহয়, এইবিলাক এইবিলাক জন্ম মৃত্যু বিবাহ কেতিয়াও কোনেও ক'ব নোৱাৰে। আচলতে মানে যাৰ কপালত যোন লিখা আছে, আমাৰ মাহঁতে কয়তো, এইটো মানে কাৰ কপালত কোন আছে সেয়া সময়ে ক'ব, আৰু মই সময় পৰিস্থিতি সকলোৱে ক'ব আৰু। তো এয়া আছিল একদম চমুকৈ লাভ ষ্টৰী, গতিকে গম পালেই এইটো লাইনৰ নহয়, খালি বেলেগ লাইনৰ। আৰু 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 এটা কথা সোধোঁ, যিহেতু ৰিলেশ্যনশ্বিপত অহাৰ আগত তেতিয়াও অভিনয় কৰা হৈছিলে, অভিনয় কৰোঁতে কেতিয়াবা সহ অভিনেত্ৰীৰ সৈতে প্ৰেম হৈছিল নেকি? নাই, তেনেকৈ নাই, নাই ন, ভাল লাগে, ভাল লাগে আৰু তেনেকুৱা। ঠিক আছে, আমি প্ৰেমৰ কথা পাতিলোঁ, আৰু বিশেষ কথা নাপাতোঁ, যদি পিছত বিয়া বাৰু হয় তেতিয়া বাৰু বেলেগ কথা। তুমি মই বেলেগ বেলেগ প্ৰশ্ন কৰি দিয়া দেই, অভিনেত্ৰীৰ লগত হৈছে নেকি, বাবে। গতিকে এয়া আছিল একদম চমুকৈ লাভ ষ্টৰী, আৰু আপোনালোকে কৈ আছোঁ চাই আছে সৰাপাত, সৰাপাত চাই থাকিব। কৈছে যে দীপেন দাই খুব ধুনীয়াকৈ পৰিচালনা কৰিছে, আৰু সৰাপাতৰ লোকেশ্যনত যিহেতু আছোঁ, আজি গোটেইবোৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, আৰু অমিতকো খুব ধুনীয়াকৈ আপোনালোকে মৰম দি যাব ভৱিষ্যতে, এইখন বুলিয়ে নহয় ভৱিষ্যতে যি কাম কৰে তাৰ কাৰণে মৰম দি যাব, আৰু কমেণ্ট বক্সত জনাব। আৰু শেষত কিবা ক'বা? শেষত এটাই ক'ম, এয়া ক'লেই নীলোৎপলে, গতিকে চাই থাকিব, আৰু সবতছে ইম্পৰ্টেণ্ট হ'ল কমেণ্ট, কমেণ্ট কৰিবই, কাৰণ আমি শিকি থকাটোৱেই হয়গৈ, শ্বুটিং কৰি থাকোঁতেও কিবা বেয়া কিবা পালে, ভাল বেয়া যিকোনো যিসকলেও লিখিব, গতিকে কমেণ্ট বক্সত জনাব, যে বেয়াখিনিও লিখিব, ভালখিনিও লিখিব, কাৰণ বেয়াখিনি লিখিলেহে ভাল হ'ব পাৰি, ভাল হ'ব পাৰি, গতিকে সকলোখিনি লিখিব। আৰু এইখিনিকে কৈ এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, ধন্যবাদ।